এই মুহূৰ্তত মই উপস্থিত আছোঁ পশ্চিম মাটীয়া ইছলামপুৰত যাতায়াতৰ ক্ষেত্ৰত তেওঁলোকে জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে দুটনৈনৰ ওপৰত এখন বাঁহৰ শাকো আছে আৰু এই বাঁহৰ শাকোৰে তেওঁলোকে যাতায়াত কৰিবলগীয়া হৈছে আজি বছৰ বছৰ ধৰি তেওঁলোকে এনেধৰণৰ যাতায়াত কৰি আছে নিৰ্বাচনৰ সময়ত কিন্তু এই অঞ্চললৈ বিভিন্ন নেতা পানী নেতাই ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত এই অঞ্চল উন্নয়নৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াৰ স্থানীয় লোকসকলে আমাক জনাইছে আমি প্ৰথমে দৃশ্য দেখুৱাম নিউজ এইট্টিন নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এখন লুংলুঙীয়া যি বাঁহৰ শাকো যি দুটনৈনৰ ওপৰত আছে এই বাঁহৰ শাকখন আৰু এই শাকখনেৰে তেওঁলোকে মৰণত খৰণ দি তেওঁলোকে দিনে নিশা ইপাৰৰ পৰা সিপাৰ হ'ব লাগে কিন্তু এই শাকখন পকীকৰণৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে মূলত কিছু ইয়াত স্থানীয় লোক আছে অকণমান তললৈ নামি আহিলে অকণমান আগত আহিব আৰু আপোনালোকৰ কেনেকুৱা অসুবিধা কেনেকুৱা আমাৰ বিৰাট অসুবিধা এতিয়া এতিয়া ই লৈ নিৰ্বাচন আহিলে বহুত মানুহ আহে কিন্তু তাহাঁত এই ভোট দিয়াৰ পিছত কোনো মানুহৰ কোনো খবৰ নোলায় কিবা নলায় আমাৰ এতিয়া উন্নয়ন নদীৰ এই ব্ৰীজটো বিৰাট অসুবিধা আমাৰ ৰাইজৰ পৰা বনাই থকাতে থাকাতে মানে ৰাইজৰ মানুহগিলাও এখন বনাব নৰে হাত্ৰী সাঁত্ৰী পাৰ হ'ব লাগে আমাৰ আৰু স্কুলৰ ছাত্ৰগিলাও যাব নৰে আমাৰ ইফালে এটা স্কুল আছে বিদ্যালয় এতিয়াও স্কুলতো মাষ্টাৰগিলাও যাব নৰে বিৰাট আমাৰ মানে অসুবিধা মানে ইমান অসুবিধা মানে এতিয়া মানে কোৱাই নাযায় আৰু এনেকুৱা অসুবিধা আমাৰ এতিয়াতো নিৰ্বাচন আহিছে নিৰ্বাচন আহিছে আহিব মানুহ আহি অনা এতিয়া ই কৰিব যে ভোট দিয়ক ভোট দিয়ক আমি ভোট দিলে পিছত তাৰপিছত আৰু খবৰে নলয় সেনেকুৱা চলি আছে আমাৰ কিমান দিন হ'ল সেনেকাই চলি আছে এম্বুলেঞ্চ আহিব নোৱাৰে খুব অসুবিধা হয় আমাৰ বেমাৰ আজাৰ হ'লে মানে বহুত অসুবিধা ডেলিভাৰীত থাকিলে এটা এম্বুলেঞ্চ নাহে বিৰাট অসুবিধা হয় আমাৰ ইয়াতে আশা কৰ্মী নাই আৰু আমাৰ ইফালে বহুত অসুবিধা মানে আমাৰ মানে এতিয়া আৰু কলাই নচলে সেনেকুৱা অসুবিধা আমাৰ দেখাছো বাঁহৰ শাকো অহা যোৱা কৰিব লাগে মোটামুটি আজি বিছ পঁচিছ বছৰে হ'ল এনেকুৱা আমি আহাতেই দেখা পাইছোঁ ইয়াতে আমাৰ বিয়া বাৰী হৈছে আৰু এতিয়া মোটামুটি মই ঊনৈছশ সাতান্নব্বৈ চনৰ পৰা আমি বিধায়কৰ লগতে এনে বহুত খাটা খাটি গৈছোঁ কিন্তু আজিলৈকে আমাৰ এইটো সাগৰ কৰি নিদিল আৰু লোক লোকসভা নিৰ্বাচনতো আমি কুইঙতাৰ লগতো যোগাযোগ কৰিছিলোঁ যে বাইদেউ মোক আমাক বীজখন কৰি দিব লাগে আমাৰ ইয়াতে ল'ৰা ছোৱালী স্কুলত যাব লগা আছে আৰু দুটা তিনিটা চৰকাৰী বিদ্যালয় আছে সেইকাৰণে কয় ঠিক আছে মই বনাই দিম বনাই দিম বুলি কৈ কিনে তেওঁৰ মই হেলি পুলিং এজনো আছিলোঁ তথাপিও সি একদিনলৈকে আমাৰ ইয়াতে অহা হয় নাই আৰু আমাৰ ইটো ব্ৰেজৰ কামো সম্পন্নও কৰাও নাই ইলেকশ্যন এতিয়া আহিব এতিয়া আৰু ইলেকশ্যন আহিব তেওঁ আমাক আৰু মাতিব আগতে আপুনি ফাঁকি দিছে আৰু এতিয়া আপুনি সেনেকৈ কৈ কি আমাৰ ভোটগিলা প্ৰচাৰ কৰি দিম আমি ল'ব আপুনি লোৱাৰ পিছত আৰু আপুনি আমাৰ খবৰটো নল'ব আমি কেনেকুৱা সমস্যাত থাকোঁ ইমান ডাঙৰ ডাঙৰ পানী আহিলে আমাৰ এতিয়া নাও নাই নৌকাও নাই আমি সাঁত্ৰী পাৰ হ'ব লাগে ল'ৰা ছোৱালী সাঁত্ৰী পাৰ হ'ব লাগে আমি এই কি কৰোঁ ডেছকি দি কাপোৰ সোমাই দিনা ডেছকি ধৰি আমি নদী পাৰ হওঁ এনেকুৱা অসুবিধা আৰু ডেলিভাৰী কেছ হ'লেতো আমাৰ ইয়াতে আশা কৰ্মীও নাই এটা আশাকৰ্মী যদি থাকিলে হয় আমাৰ ডেলিভাৰী গ'লে অলপ সুবিধা হ'লে হয় তথাপিও নাই আমি এনেকুৱা আমি সমস্যাত থাকোঁ হয় আমি দেখুৱাই আছোঁ দুনয়নৰ ওপৰত থকা এখন লুংলুঙীয়া যি বাঁহৰ শাকো দেখুৱাই আছোঁ আজি বছৰ বছৰ ধৰি তেওঁলোকে যাতায়াত কৰিব লগা হৈছে ইয়াৰ যি বেমাৰ আজাৰ হ'লে কিন্তু খুবেই অসুবিধাৰ সন্মুখীন হয় কিয়নো ইয়াৰ এম্বুলেঞ্চ আহিব নোৱাৰে তেওঁলোকে খাঙিত যি ৰোগীগৰাকীয়ে খাঙিত লৈ পেলাই এই লুঙুঙীয়া বাঁহৰ শাকৰে তেওঁলোকে ইপাৰলৈ আহি পেলাই তেওঁলোকে মেডিকেললৈ নিব লগা হয় আৰু নিৰ্বাচনৰ সময়ত এই গাঁওখনলৈ বিভিন্ন নেতা পালেটাই ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত উন্নয়নৰ বা এই ব্ৰীজখন পকীকৰণৰ ক্ষেত্ৰত কিন্তু যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াৰ স্থানীয় লোকসকলে যাৰ পিছত আমি দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি পশ্চিম মাটিয়াৰ ইছলামপুৰৰ পৰা দেখুৱাই দেখুৱাই আছোঁ নিউচিটি ন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ গোৱালপাৰা জিলাৰ পশ্চিম মাটিয়াৰ ইছলাম ইছলামপুৰৰ পৰা দেখুৱাই দেখুৱালোঁ আজি বছৰ বছৰ ধৰি তেওঁলোকে যাতায়তৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে নিৰ্বাচনৰ সময়ত এই গাঁওখনলৈ বিভিন্ন নেতা পালনেতাই ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত কিন্তু এই গাঁওখনৰ উন্নয়নৰ ক্ষেত্ৰত বা এই উন্নয়নৰ ওপৰত থকা যি এখন পকা ব্ৰিজৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা পৰিলক্ষিত হৈছে হয়